আকাশবাণী গুৱাহাটী এফ এম মহাবাহু আৰু প্ৰাগজ্যোতিষপুৰ প্ৰতিৰোধ আগবঢ়াইছে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়া। এয়া মই মাইক্ৰফোনটো মানস প্ৰতিম শৰ্মালৈ আগবঢ়াই দিছো। সমূহ শ্ৰোতাকে নমস্কাৰ জনাই আমাৰ প্ৰতিৰোধৰ আন এটি খণ্ডলৈ আপোনালোকক আদৰণি জনাইছো। পম্পী, প্ৰথমে কোভিড-19 ভাৰতবৰ্ষৰ তথ্যটো আমাৰ শ্ৰোতাসকলক আগবঢ়াওক। হয়, স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ তথ্য আগবঢ়াব বিচাৰিছো। এতিয়ালৈকে দেশত 593 জন লোক কোভিড-19 দ্বাৰা সংক্ৰমিত হৈছে আৰু 13 জন লোকৰ মৃত্যু হৈছে। আৰু অতি ভাল খবৰ এটা জনাওঁ এইখিনিতে, যে 42 জন লোক সুস্থ হৈ ঘৰলৈ উভতিছে। তাতকৈ ভাল খবৰ আমাৰ বাবে হ'ল যে অসমত এই পৰ্যন্ত এগৰাকী ৰোগীৰ দেহতো কোভিড-19 ধৰা পৰা নাই। ইয়াৰ স্ক্ৰীনিং, চাৰ্ভিলেন্স বা যিকো পৰীক্ষাসমূহ, এই পৰীক্ষাসমূহ চলি আছে, কিন্তু এগৰাকী ৰোগীৰ দেহতো ধৰা পৰা নাই। আজি অসমৰ স্বাস্থ্যমন্ত্ৰীয়ে সৌৰজয় ষ্টেডিয়াম ভ্ৰমণ কৰিছিলে, য'ত তাত এটা টেম্পৰৰী কেম্প হিচাপত, চেণ্টাৰ হিচাপত বনাব প্ৰায় 700-1000 ব্যক্তি। যদি কাৰোবাৰ পৰিয়ালৰ ব্যক্তি এই পজিটিভ ধৰা পৰে, তেতিয়াহ'লে সেই ব্যক্তিসকলৰ পৰিয়ালটোৰ আন সদস্যসকলক সেই কেম্পত নি পেলাই থকাৰ ব্যৱস্থা কৰি দিব, যাতে সংক্ৰমণ নহয়, তাৰ বাবে এই ব্যৱস্থা কৰা হৈছে। এতিয়া আমি আহোঁ, যিটো লকডাউন ঘোষণা কৰা হৈছে, 21 জন লকডাউন, গুৰুত্বপূৰ্ণ বিষয়টো হয় ৰাইজে কিদৰে খোৱা লোৱা কৰিব। আজি কামৰূপ মহানগৰত এক নিৰ্দেশনা জাৰি কৰা হৈছে। পম্পী, এই বিষয়ে আপুনি যদি কামৰূপ মহানগৰ উপায়ুক্তই এটা নিৰ্দেশনা জাৰি কৰিছে, তাত লিখিছে যে গ্ৰচাৰী আইটেম, গ্ৰচাৰীৰ দোকানসমূহতো খোলা থাকিবই আৰু ডিপাৰ্টমেণ্টেল ষ্টৰ আৰু শ্বপিং মলসমূহো খোলা থাকিব, কিন্তু 5 জনতকৈ অধিক ব্যক্তি তাত প্ৰৱেশ কৰিব নোৱাৰিব। যিহেতু মানুহৰ পৰা মানুহলৈ বিয়পে, সেইকাৰণে এইটো ব্যৱস্থা কৰা হৈছে যে কেৱল 5 জন মানুহেহে এটা সময়ত প্ৰৱেশ কৰিব পাৰিব আৰু যিকোনো ধৰণৰ গেলামালৰ সামগ্ৰী বিক্ৰী কৰিব, ক্ৰয় কৰিব পাৰিব, সেইটো ব্যৱস্থা কৰা হৈছে। আৰু এই ক্ষেত্ৰত ছচিয়েল ডিষ্টেন্সিংটোৰ ওপৰত খুব গুৰুত্ব দিয়া হৈছে, যে সামাজিক দূৰত্ব সকলোৱে বৰ্তাই ৰাখিবলৈ কোৱা হৈছে, বাৰে বাৰে কৈ আছে তেওঁলোকে। গ্ৰচাৰী শ্বপসমূহ খোলা থাকিব, সেইটো আজি অতি গুৰুত্বপূৰ্ণ নিৰ্দেশনা। কেৱল 5 জন লোক, কেৱল 5 জন লোকহে প্ৰৱেশ কৰিব। এয়া গুৱাহাটী মহানগৰীৰ বাবে। মই ইয়াতে সংযোগ কৰিব বিচাৰিছো যে অসম চৰকাৰৰ যোগান বিভাগৰ সচিব আলোক কুমাৰ চৌৰাই জনোৱা মতে, যে এই সামগ্ৰিক এতিয়া শেহতীয়া পৰিস্থিতিৰ ওপৰত লক্ষ্য ৰাখি যিসকল হোলচেল শ্বপ আছে, হোলচেল দোকান আছে, সেই দোকানসমূহ, হোলচেল দোকানসমূহ পুৱা 8 বজাৰ পৰা 4 বজালৈ, আৰু যিবোৰ খুচুৰা ৰিটেইলাৰ দোকান আছে, সেইবোৰ পুৱা 9:30 বজাৰ পৰা 7 বজালৈ খোলা ৰাখিবলৈ, মানে সন্ধিয়া 7 বজালৈ খোলা ৰাখিবলৈ নিৰ্দেশ জাৰি কৰিছে। কিন্তু ইয়াতে গুৰুত্বপূৰ্ণভাৱে কোৱাইছে যে আমি যাক কৈছো ছচিয়েল ডিষ্টেন্সিং, মিনিমাম 1 মিটাৰ বা 2 মিটাৰ এটা ব্যৱধানত ৰাখি এই দোকানসমূহ তাত খোলা ৰাখিব পাৰিব। অৰ্থাৎ দোকান খোলা থাকিলেও তাত একেলগে বহুত মানুহ সোমাব নোৱাৰিব, আৰু এটা ব্যৱধান এটা তেওঁলোকে বজাই ৰাখিব লাগিব। এইখিনিতে এটা কথা সংযোগ কৰিব বিচাৰিছো, কামৰূপ জিলাতো কৰা হৈছে ইতিমধ্যে, আমাৰ পুৱাৰ আঞ্চলিক বাতৰিটো গৈছে এই কথাটো, যে পুৱা 10 বজাৰ পৰা দিনৰ 1 বজালৈকেহে গেলামালৰ দোকানসমূহ খুলিব পাৰিব। আমি এতিয়া কথা পাতিম যে কিছুদিন পূৰ্বে আমি দেখিছিলো যে এয়াৰ ইণ্ডিয়াই বিশ্বৰ বিভিন্ন দেশত আবদ্ধ হৈ থকা ভাৰতীয় ব্যক্তিসকলক সুকলমে ঘূৰাই লৈ আহিছে নিজৰ দেশলৈ। আমি কথা পাতো মুম্বাইৰ পৰা প্ৰশান্ত দাসৰ সৈতে। প্ৰশান্ত দাস অসমৰ যুৱক আৰু তেখেত এয়াৰ ইণ্ডিয়াত কৰ্মৰত। আমি এই গোটেই অভিযানৰ সন্দৰ্ভত কিছু কথা জানো। হেল্ল' প্ৰশান্ত, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনালো। আমি আশা কৰো মুম্বাইত আপুনি সুকলমে আছে আপোনাৰ পৰিয়ালৰ সৈতে। প্ৰথমে আপুনি আমাক জনাব নেকি যে এয়াৰ ইণ্ডিয়াৰ জৰিয়তে যি ৰেস্কিউ অপাৰেচন কৰা হ'ল বিভিন্ন দেশত, এই সন্দৰ্ভত আমাক জনাব নেকি, কিদৰে কৰা হ'ল, কিমান ব্যক্তি জড়িত আছিলে সমগ্ৰ প্ৰক্ৰিয়াত? একচুৱেলি আমাৰ ফাৰ্ষ্ট উহানৰ পৰা ৰেস্কিউ অপাৰেচন ষ্টাৰ্ট হৈছিলে 1-2 তাৰিখে। দুখন ফ্লাইটত আনিলে যিমান তাত ইণ্ডিয়ান আছিলে, তাৰপিছত গ্ৰেজুৱেলি বাকী দেশবোৰত যেতিয়া স্প্ৰেড হ'ল, তাৰ পৰা আনিলে ইটালীৰ পৰা ৰিচেণ্টলি আনিলে 230 পেছেঞ্জাৰ্ছ। সিদিনাখন 22 মাৰ্চ লাষ্ট, মানে ইণ্টাৰনেশ্যনেল ফ্লাইট লেণ্ডিং আছিল, আৰু মিলানৰ পৰা আনিছে, ইৰাণৰ পৰা আনিছে, আৰু আমাৰ ইটালীৰ গোটেইখিনি কাম আমাৰ অসমৰে
গৌতম বৰঠাকুৰ তেখেতে গোটেইখিনি চাইছিলে, আমাৰ এয়াৰ ইণ্ডিয়াৰ মেনেজাৰ তেখেতে গোটেইখিনি চাই পেলাই আমাৰ ইণ্ডিয়ানছবোৰ তাৰ পৰা পঠিয়াই দিছে। বিগ থেংকছ টু হিম। প্ৰশান্ত, আপুনি অসমৰ বৰঠাকুৰ ডাঙৰীয়াৰ বিষয়ে আমাক জনালে, নিশ্চয় আমাৰ সকলোৰে বাবে গৌৰৱৰ বিষয়। তেতিয়া তেখেতসকলৰ পৰিয়ালে আমাৰ অনুষ্ঠান শুনি আছে, আমি তেখেতসকললৈ ধন্যবাদ জ্ঞাপন কৰিছো। যিসকল ব্যক্তিক আপোনালোকে উদ্ধাৰ কৰিলে, তাত ধৰক অসমৰ বা উত্তৰ পূৰ্বাঞ্চলৰ ব্যক্তি আছিলে, এয়াৰ ইণ্ডিয়াত আৰু কৰ্মৰত উত্তৰ পূৰ্বাঞ্চলৰ আন ব্যক্তিও আছিলে, তেওঁলোকে কিদৰে সহায় সহযোগিতা কৰিছে বা যিসকলে আপোনালোকে উদ্ধাৰ কৰি আনিছে তেওঁলোকৰ ৰিয়েকশ্যন কি? নিশ্চয় তেওঁলোকে আপোনালোকৰ প্ৰতি অতি আৱেগিক ধন্যবাদ জ্ঞাপন কৰিছে গোটেই প্ৰক্ৰিয়াটোৰ বাবে। হয়, আমাৰ এই ৰেস্কিউ অপাৰেশ্যনত দিল্লীৰ ক্ৰু বেছি গৈছিলে, তাত আমাৰ অসমীয়াও আছে দুই এজন। তাৰপিছত আমাৰ বম্বেৰ পৰা সেয়াত গৈছিলে, ওৱান ৰেস্কিউ অপাৰেশ্যনত গৈছিলে, আৰু যিবিলাক মানুহ মানে পেচেঞ্জাৰ তাত আছিলে বহুদিন ধৰি তাত ফচি আছিলে, তাৰপিছত তেখেতসকল যথেষ্ট মানে সেয়া হৈছিলে, মানে থেংকফুল টু এয়াৰ ইণ্ডিয়া ক্ৰু। হয়, এতিয়া যিসকল কৰ্মী আপোনালোকৰ উদ্ধাৰ অভিযানত অংশগ্ৰহণ কৰিলে, ধৰক তেওঁলোকে উদ্ধাৰ অভিযান কৰাৰ পিছত তেওঁলোকে এতিয়া স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰাখিছে নে তেওঁলোকৰ কিবা সমস্যাৰ সন্মুখীন হৈছে নেকি? নাই নাই, একচুৱেলি অহাৰ পিছত হোম কোৱাৰেণ্টাইন 14 ডেজ, হয়, আৰু তাত মিউনিচিপালিটি বা পুলিচৰ মানুহ আহি পেলাই দিনটো দুবাৰকৈ চেক কৰি যায় যে হোম কোৱাৰেণ্টাইন মানিছে নে নাই, আৰু বাকী ক্ৰু যিবোৰ ধৰক বেলেগ দেশত যত ইমান কৰোণা হেয়াৰ হোৱা নাছিলে, তেখেতসকলক তাৰমানে ঘৰত ছেল্ফ কোৱাৰেণ্টাইন কৰিব কৈছিলে ফৰ 14 ডেজ। হয় ডাঙৰীয়া, আপোনালোকো হোম কোৱাৰেণ্টাইন হৈ থাকিবলগীয়া হৈছিল নেকি? তাৰমানে আমাৰ যিবোৰ দেশত ইমান হেয়া হোৱা নাই, ধৰক মই লাষ্ট ফ্লাইট কৰিছিলো ছৌদি আৰৱ, তো আজি 15 দিন হ'ল, তো মোৰ 14 ডেজ হোম কোৱাৰেণ্টাইন আছিলে। আচলতে এইটো এটা বিভীষিকাৰে সৃষ্টি কৰা বুলিয়ে ক'ব লাগিব কোভিড-19। আপোনাৰ অভিজ্ঞতা সন্দৰ্ভত চমুকৈ অকণমান ক'ব নেকি, আমাৰ শ্ৰোতাসকলে শুনি ভাল পাব। নাই, একচুৱেলি বেমাৰটো হৈছে গোটেইবোৰে গমেই পায়, মেইনলি ধৰক মেন টু মেন হয়, যিমান পাৰি তাৰমানে ছ'চিয়েল ডিষ্টেন্সটো ৰাখিলে ভাল হয়, আৰু প্ৰাইম মিনিষ্টাৰে যিখিনি মানে সেয়া দিছে মানি চলাটো ভাল, তেতিয়াহে আমি সেয়া কৰিব পাৰিম। প্ৰশান্ত, আমি আপোনাৰ পৰা জানিব বিচাৰিছো, যেতিয়া আপোনালোকৰ এয়াৰ হোষ্টেছ বা ক্ৰুৱে যেতিয়া এই উদ্ধাৰ অভিযানত গৈছিলে, তেওঁলোকৰ কাৰণে কি বিশেষ নিৰ্দেশনা আছিলে যেতিয়া ওৱানত গৈছিলে বা মিলানত গৈছিলে? ক্ৰুবিলাক হাজমাত চুট প্লাছ পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট এই গোটেইখিনি মানে যাতে এইটো সেয়া নহয়, একো ইহঁতক নিষ্ঠ নকৰে, এয়াৰ ইণ্ডিয়াৰ পৰা গোটেইবোৰ বস্তু দিছিলে ডিউৰিং দ্য ফ্লাইট। তাৰপিছত ঘৰত অহাৰ পিছত তেওঁলোকক কোৱাৰেণ্টাইন কৰা হ'ল, কিন্তু দুই এটা ইনচিডেণ্ট হৈছে দিল্লীত যে আমাৰ ক্ৰুবিলাক ঘৰত অহাৰ পিছত হোম কোৱাৰেণ্টাইন হৈ থকাৰ পিছতো ধৰক ছচাইটিৰ মেম্বাৰ গৈ পেলাই বা কমপ্লেক্সৰ মানুহ গৈ পেলাই তেওঁলোকক ধৰক এনেকে তাত থাকিব নালাগে, বেলেগত যাওক, তেনেকুৱা ধৰণৰো দুই এটা প্ৰব্লেম হৈছে। তাৰপিছত এয়াৰ ইণ্ডিয়াৰ পৰা ৰিকুৱেষ্ট কৰা হৈছে গভৰ্ণমেণ্টক যে যিবোৰ ক্ৰু তেনেকুৱা উদ্ধাৰ অভিযানৰ পৰা ঘৰ আহি পাইছে তেওঁলোকক এটলিষ্ট প্ৰটেকশ্যন দিয়ক। ক্ৰু মেম্বাৰ কেতিয়াবা এনেকুৱা ধৰণৰ ঘটিছে নেকি, কোনোবা সংক্ৰমিত হৈছে নেকি? নাই নাই, আমাৰ হোৱা নাই, এয়াৰ ইণ্ডিয়া হোৱা নাই। প্ৰশান্ত, আপুনি আমাক সময় দিলে তাৰ বাবে ধন্যবাদ, আপুনি সাৱধানে থাকক, আমি পুনৰ আপোনালোকৰ এয়াৰ ইণ্ডিয়াৰ যিসকল কৰ্মীয়ে এই উদ্ধাৰ অভিযানত জড়িত হৈছিলে তেওঁলোকৰ সৈতে আমি পুনৰ কথা পাতিবলৈ চেষ্টা কৰিম, এতিয়ালৈ আমাৰ পৰা ধন্যবাদ। থেংক ইউ, ধন্যবাদ। প্ৰশান্ত যি কথা কলে যে এয়াৰ ইণ্ডিয়াৰ কিছুমান কৰ্মৰত তেওঁলোকৰ কৰ্মচাৰীৰ ক্ষেত্ৰত সমস্যা হৈছিলে, ঠিক এই কথাখিনিয়ে কালি অসম চৰকাৰে কৈছে যে ইয়াত অসমত এই ধৰণৰ দুই এটা ঘটনা সংঘটিত হৈছে যে চিকিৎসক বা নাৰ্ছৰ ক্ষেত্ৰত, কিন্তু এই ধৰণৰ ভ্ৰান্ত ধাৰণা, চিকিৎসা তেওঁলোকক আমি উৎসাহিতহে কৰিব লাগে, আৰু অসম চৰকাৰে আবেদন জনাইছে যে তেওঁলোকৰ প্ৰতি যেন কোনো ভেদভাৱ নহয়, কাৰণ তেওঁলোকে মানুহক সহায় কৰি আছে। আৰু দ্বিতীয়তে অসমত এই পৰ্যন্ত কোনো ধৰণৰ কেছ হোৱা নাই, পজিটিভ হোৱা নাই। মই এই ক্ষেত্ৰত আন এক ভ্ৰান্ত ধাৰণা প্ৰচাৰ হৈছে মই জনাবলৈ বিচাৰিছো, কোনো ধৰণৰ ঠাইত আমাৰ শ্ৰোতাই সুধিছে যে এগৰাকী বিদেশী ব্যক্তিয়ে এমাহ পূৰ্বে ভাৰতলৈ আহিছিলে বা অসমলৈ আহিছিলে, ইয়াত থাকি গ'ল, থাকি উভতি গ'ল, গতিকে এমাহ যথেষ্ট সময়, কোনো তেওঁলোকৰ বেমাৰ হোৱা নাই,
কোভিড নাইনটিন পজিটিভ দেখা দিয়া নাই। এতিয়া সেই ৰাইজে চিন্তা কৰিছে যে এতিয়া তেওঁলোকৰ ৰোগ হব নেকি, ভ্ৰান্ত ধাৰণা। আমাৰ সৈতে এতিয়া টেলিফোন সংযুক্ত হৈছে কামৰূপ মহানগৰ জিলাৰ উপায়ুক্ত বিশ্বজিৎ পেগু ডাঙৰীয়া। হেল্ল' শ্ৰীজিৎ পেগু ডাঙৰীয়া, আপোনাক আমি আদৰণি জনালো। প্ৰথমে যদি জানিব বিচাৰো, ইয়াত যি খাদ্য সামগ্ৰী যোগান লাভ কৰিব ৰাইজে গুৱাহাটী মহানগৰীত বা সমগ্ৰ জিলাখনতে, তাৰ বাবে আপুনি কি ব্যৱস্থা গ্ৰহণ কৰিছে? হয়, ইতিমধ্যে আমি সময়খিনি বান্ধি দিছো। আপোনাৰ ৰিটেইলৰ কাৰণে আমি 9 বজাৰ পৰা 5 বজালৈ আৰু হোলচেলৰ কাৰণে আপোনাৰ 8 বজাৰ পৰা 5 বজালৈ। আৰু আমি মানে এইটো কেৱল গ্ৰচাৰী আইটেমছ খিনিহে আমি এলাউ কৰিছো। আৰু যদি শাক পাচলি মাছ মাংস কোনোবাই কিনিবলৈ, শাক পাচলিৰ কাৰণেও আমি ভেজিটেবলছ বা শাক পাচলি সেইবিলাকো আমি এলাউ কৰিছো, তেওঁলোকে সেইটো হেৰি কৰিব পাৰিব। কিন্তু তেওঁলোকৰ এটা কণ্ডিশ্যন আছে যে তেওঁলোকে ছচিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰিবলৈহে তেওঁলোকে বিক্ৰী কৰিব পাৰিব। এটা সময়ত মানে মানুহ একেলগে এটলিষ্ট মিনিমাম 1 মিটাৰ ডিষ্টেঞ্চটো কভাৰ কৰি মানে ডিষ্টেঞ্চত থাকিহে তেওঁলোকে মানে যাতে বজাৰখিনি কৰে, সেইটোৱে তেওঁলোকে মেইনটেইন কৰিব লাগিব। আৰু লগতে তেওঁলোকৰ নিজৰ নিজৰ দোকানৰ ফ্ৰণ্টত হেণ্ড চেনিটাইজাৰ বা হাত ধোৱা বা তেনেকুৱা চেনিটাইজেশ্যনৰ ব্যৱস্থা কৰিব লাগিব। মানে শাক পাচলিৰ দোকানসমূহ শাক পাচলি কত কিনিব? শাক পাচলিৰ পূৰ্বৰ দৰে যি দোকান চলি আছিল সেইবোৰৰ পৰা কিনিব নে গ্ৰচাৰী বজাৰসমূহ খোলা হ'ব নেকি? বজাৰসমূহ কেনেকৈ খোলা নহ'ব? ধৰক এতিয়া আমি তেওঁলোকে সাধাৰণতে শাক পাচলিবিলাক আমি যিটো দেখা যায় তেওঁলোকে সেই কোনোবা খালী স্পেচত বা ফুটপাথত তেনেকৈ কৰে। আমি এতিয়া বিচাৰি আছো তেনেকুৱা লোকেশ্যনবিলাক যত নেকি অলপ স্পেচিয়াছ হয়, যত আপোনাৰ মানুহে মানে ছচিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি পেলাই বজাৰ কৰিব পাৰে। আমি এইটো লুকআউট আমি এতিয়া বিচাৰি আছো তেনেকুৱা মানে স্পেচিয়াছ ঠাই যত মানে নিৰ্ধাৰিত ঠাই হিচাপে আমি ডিক্লেয়াৰ কৰিব পাৰিম। মানে আপুনি কৈছে যে এগৰাকী ব্যক্তিয়ে যদি শাক পাচলি কিনিবলৈ যায় বা গ্ৰচাৰী বস্তু কিনিবলৈ যায় তেতিয়াহ'লে তেখেতে ওলাই যোৱাত এগৰাকী ব্যক্তি অতি কম মানে সময়ৰ বাবে ওলাই যোৱাত কোনো বাধা নাই, তেওঁলোকে গৈ বজাৰ কৰি আহিব পাৰিব। প্ৰথম কথা, যদি প্ৰয়োজন হয় তেতিয়াহে ওলাব লাগে নিশ্চয়কৈ। আৰু যদি একেবাৰে উপায়হীন হৈ থাকে যে বজাৰ কৰিবই লাগিব, তেতিয়া তেওঁ এজন ব্যক্তি ওলাই আহিব লাগে আৰু তেওঁ নিজৰ ফালৰ পৰাও এইটো মেইনটেইন কৰিব লাগে যে কাষৰ মানুহজনৰ পৰা কমচে কম 1 মিটাৰ আঁতৰত তেওঁলোকে শ্ৰীযুত পেগু ডাঙৰীয়া, আমি ধৰক ছচিয়েল মিডিয়াত কিছু তথ্য লাভ কৰিছিলো, আপুনি এইটো দূৰ কৰিব যে ঔষধৰ দৰৱ জাতি কিনিবলৈ যাওঁতে কেতিয়াবা আৰক্ষীয়ে বাধা নিষেধ কৰিছে নেকি? হেল্ল' আমাৰ তেখেতৰ সংযোগ বিচ্ছিন্ন হৈছে। হয়, আমি তেখেতৰ পৰা যথেষ্টখিনি তথ্য লাভ কৰিলো। এই ক্ষেত্ৰত আমি আশা কৰো যে পুনৰ তেখেতৰ সৈতে আমি সংযুক্ত হ'ব বিচাৰিম। ইতিমধ্যে মই যে প্ৰশ্ন উত্থাপন কৰিছিলো সেই বিষয়ে আমি কিছু তথ্য লাভ কৰিছো। অসম আৰক্ষীৰ অতিৰিক্ত সঞ্চালক প্ৰধান হৰমিত সিং ডাঙৰীয়াই কিছু তথ্য আমাক জনাইছে। তেখেতে কৈছে যে ঔষধ কিনিবলৈ গ'লে বা ৰেচনৰ দোকানৰ পৰা বয় বস্তু কিনিবলৈ গ'লে কোনো ধৰণৰ সমস্যাৰ সন্মুখীন নহয়, কিন্তু যদি কোনোবাই ঔষধ কিনিবলৈ যায় সেই প্ৰেছক্ৰিপশ্যনখন বা হস্পিটেলৰ শ্লিপখন লগত ৰাখিব লাগিব। কালি অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে কৈছিলে যে যিসকল ব্যক্তি এই ধৰণৰ কাম কাজত জড়িত হৈ আছে দোকান পাতি, তেওঁলোকে যে নিজৰ এখন পৰিচয় পত্ৰ ৰাখে আৰু ৰাইজেও নিজৰ পৰিচয় পত্ৰখন লগত লৈ যাব পাৰে। শ্ৰী সিং ডাঙৰীয়াই কৈছে যে যান বাহন ব্যৱহাৰ কৰিব নালাগে, যদিহে অতি জৰুৰী নহয়, মানে যদি এম্বুলেঞ্চ জাতীয় ব্যৱহাৰ কৰিব লগা নহয় বা এই ধৰণৰ কথা, খোজকাঢ়ি যাব লাগে, যিমান সম্ভৱ কম মানুহ যাওক, এগৰাকী ব্যক্তিয়ে যাওক। তাতো কৈছে যদিহে প্ৰয়োজন নহয়, যদি কেতিয়াবা এনেকুৱা সাংঘাতিক প্ৰয়োজন নহয় যদি এজনতকৈ অধিক ব্যক্তি যাব লাগে এৰাব নোৱাৰা কাৰণ, তেতিয়াহ'লে সেইটো অইন বিষয়, কিন্তু যিমান সম্ভৱ হয় তেওঁলোকে এজন ব্যক্তি যাওক, ছচিয়েল ডিষ্টেঞ্চ মেইনটেইন কৰক, মানে দূৰত্ব মেইনটেইন কৰক, যিটো উপায়ুক্ত ডাঙৰীয়াও ক'লে। আৰু যদি তেওঁলোকৰ হাতত এই ধৰণৰ ঔষধ দৰৱ জাতিৰ কাৰণে শ্লিপ থাকে, কাগজ পত্ৰ থাকে, সেইখিনি লগত লৈ যাওক। গতিকে এইখিনি তেওঁলোকে যদি লগত মানি চলে তেতিয়াহ'লে তেওঁলোকক কোনো বাধা নিদিয়ে। তেখেতে এটা স্পষ্ট কৰি দিছে যে কোনোবা এখন ৰাজ্যত এটা ভিডিঅ' ভাইৰেল হৈছিলে য'ত এনেকুৱা কিনিবলৈ যোৱাত তেওঁলোকে আৰক্ষীয়ে বাধা নিষেধ কৰিছে। তেওঁ কৈছে যে এইটো সেই ভিডিঅ'টোৱে
সমগ্ৰ দেশকে প্ৰতিনিধিত্ব নকৰে, এইটো এটা ফ্ৰিক এক্সিডেণ্ট আছিলে। গতিকে অসমত এই ধৰণৰ কোনো তথ্য ভিডিঅ' এতিয়ালৈকে, এইটো অসমৰ সৈতে জড়িত ভিডিঅ' নহয়, অইন ৰাজ্যৰ সৈতে। গতিকে তেখেতে কলে যে ৰাইজে ঘৰতে থাকক, কিন্তু যদি এৰাব নোৱাৰে তেতিয়াহলে যাব লগা সময়খিনি আছে। আৰু উপায়ুক্ত মহোদয়ে কলে, আমাক যোগান বিভাগৰ সচিব ডাঙৰীয়াই কৈছিলে, সময় বান্ধি দিছিলে, সেইখিনি সময়ৰ কথা উপায়ুক্ত মহোদয়ে কলে বোধহয় সম্ভৱ সমগ্ৰ ৰাজ্যতে এইখিনি সময় প্ৰযোজ্য হ'ব, তাৰ ভিতৰত বজাৰ সময় কৰিবলৈ পাৰিব। দ্বিতীয়তে আমি ভুৱা বাতৰিৰ কথা কৈছো, কালি ইণ্টাৰনেটত এটা তথ্য প্ৰচাৰ হৈছিলে যে ছ'চিয়েল মিডিয়াত প্ৰচাৰ হৈছিলে ইণ্টাৰনেট বন্ধ হ'ব, অসম আৰক্ষীয়ে এয়া নুই কৰিছে, এয়া সত্যৰ ওপৰত প্ৰতিষ্ঠিত নহয় বুলি কৈছে। পম্পী, আপুনি কিছু আমাক পুনৰ তথ্য আগবঢ়াব বিচাৰিছো। লকডাউনৰ পৰা ৰেহাই দিয়া অত্যাৱশ্যকীয় সেৱাৰ সৈতে জড়িত ব্যক্তিসকলক পাছ দিয়া হ'ব বুলি কৈছে অসম আৰক্ষীয়ে। ইতিমধ্যে কৈছে যে স্থানীয় আৰক্ষীয়ে দিব। তাত কোন কোন ব্যক্তি থাকিব? তাত থাকিব অত্যাৱশ্যকীয় সেৱাৰ সৈতে জড়িত আপোনাৰ আৰক্ষী বা হোমগাৰ্ড, চিভিল ডিফেন্স, ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিচ, এইবিলাক থাকিব, চিকিৎসা, বেংকৰ কৰ্মচাৰী বা যিখিনিক ৰেহাই দিয়া হৈছে তেওঁলোকক আটাইকে সকলোকে তেওঁলোকক পাছ দিয়া হ'ব আৰু স্থানীয় আৰক্ষীয়ে দিব। আৰু যেতিয়ালৈকে পাছসমূহ দিয়া নহয় তেওঁলোকক, পাছসমূহ নিদিয়ালৈকে তেওঁলোকৰ চৰকাৰী পৰিচয় পত্ৰসমূহেই বৈধ বুলি ঘোষণা কৰা হ'ব, বৈধ হিচাপে গণ্য কৰা হ'ব। আমি শিৱসাগৰ আৰক্ষীৰ পৰা আমি এটা তথ্য দুই লাভ কৰিছিলো, এই সন্দৰ্ভত আপুনি শ্ৰোতাসকলক জনাব নেকি? শিৱসাগৰ আৰক্ষীয়ে এটা বৰ গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে। সেইটো হ'ল যিসকল বয়োজ্যেষ্ঠ লোক ঘৰত অকলে আছে বা তেওঁলোকৰ ল'ৰা ছোৱালী বৈবাহিক সূত্ৰে বা চাকৰি সূত্ৰে বাহিৰত আছে, তেওঁলোকে এই সময়ছোৱাত, লকডাউনৰ সময়ছোৱাত তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব পাৰে। আৰু তেওঁলোকৰ সহায়ৰ বাবে শিৱসাগৰ আৰক্ষীয়ে ফোন নম্বৰ দিছে, তেওঁলোকক সহায় কৰিবলৈ আগবাঢ়ি আহিছে যিকোনো জৰুৰী সেৱাৰ বাবে। আৰু ফোন নম্বৰকেইটা মই কৈ দিব বিচাৰিছো, 03772222801 আৰু দুটা নম্বৰ দিছে 94355005977 আৰু এটা নম্বৰ 94357290014। এইটো এটা বৰ ভাল, এটা বৰ ইতিবাচক আৰু খুব গুৰুত্বপূৰ্ণ পদক্ষেপ লৈছে। আচলতে অসম আৰক্ষীয়ে এই সময়ছোৱাত খুব গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। আৰু এইখিনিতে আৰু এটা কথা মোৰ মনত পৰিছে যে বিভিন্নজনে দৰমহা বা নিজৰ ধন ভাঙি পেলাই সহায় কৰিবলৈ আগবাঢ়িছে। বিভিন্ন সংগঠনে হওক, মুখ্যমন্ত্ৰী সাহায্য বুজিলে, তেওঁলোকে দৰমহা আগবঢ়াইছে, বিভিন্ন ব্যক্তি আৰু সকলো ব্যক্তিগতভাৱে সহায় আগবঢ়াইছে। আৰু কালি এই সংবাদমেলাৰ এই বিষয়টো উত্থাপিত হৈছিলে যে বন্ধৰ ফলত যিসকল ক্ষতিগ্ৰস্ত হৈছে, মানে এক শ্ৰেণী নিশ্চয় ক্ষতিগ্ৰস্ত হৈছে, অসমৰ মুখ্য সচিবে কৈছিলে এই বিষয়টো তেওঁলোকে বিবেচনা কৰি আছে আৰু সোনকালে ইয়াৰ এটা উত্তৰ তেওঁলোকে আমাক জনাব। মই পুনৰ যোগান বিভাগে জাৰি কৰা, চহৰীয়া ডাঙৰীয়া জাৰি কৰা তথ্যটো জনাব বিচাৰিছো যে হোলচেল দোকানসমূহ 8 বজাৰ পৰা 4 বজালৈ, বেলি 4 বজালৈ খোলা ৰখাৰ নিৰ্দেশ জাৰি কৰিছে। আৰু যিসমূহ খুচুৰা ব্যৱসায় আছে, ৰিটেইলাৰ দোকান আছে, যিটো উপায়ুক্তই কলে, সেই দোকানসমূহ 9:30 বজাৰ পৰা 7 বজালৈ মুকলি থাকিব। কিন্তু ইয়াত প্ৰধান চৰ্তটো হ'ল যে যিমান প্ৰয়োজন অনুসৰিহে ওলাওক, এনে ফুৰিবলৈ নোলাব, এইটো বাৰে বাৰে সকলোৱে কৈছে। আৰু সামাজিক দূৰত্ব আপোনালোকে বজাই ৰাখক, এয়া অতি গুৰুত্বপূৰ্ণ। তাৰ বাদে পম্পী, আপোনাৰ হাতত কি তথ্য আছে? মই এটা টুইট এটা পাইছিলো, টুইটটো বৰ গুৰুত্বপূৰ্ণ যেন লাগিল মোৰ এই বৰ্তমানৰ প্ৰেক্ষাপটত। ঢেকিয়াজুলিৰ বিধায়ক অশোক সিংঘালে এটা টুইট কৰিছিলে যে তেওঁৰ অঞ্চলটো যিসকল লোক আছে, তেওঁলোকৰ যিসকল ধৰক বয়োজ্যেষ্ঠ লোক আছে, তেওঁলোকৰ সন্তান বাহিৰত আছে, সেইসকলক তেওঁ নিজাববীয়াকৈ বা তেওঁ গ্ৰচাৰী বা গেলামাল বা ঔষধ আদি যোগান ধৰাৰ দায়িত্ব লৈছে। এই কথাটো কৈছে, নিশ্চয় উপকৃত হ'ব শিৱসাগৰ আৰক্ষীয়ে। আৰু আৰক্ষীয়ে এইখিনিতে ক'ব লাগিব যে বিভিন্ন ঠাইত যথেষ্ট মানুহৰ সহায় কৰি আছে আৰু নিজাকে সামগ্ৰী বিতৰণ কৰি আছে। বিভিন্ন ৰাইজে যি সামগ্ৰী বিতৰণ কৰা ফটো বা ভিডিঅ' আমালৈ টুইট কৰি পঠাই আছে, আমি সমূহ শ্ৰোতাকে অনুৰোধ জনাইছো যে এই সময়ছোৱাত এয়াৰ নিউজ আণ্ডাৰস্কোৰ গুৱাহাটী বা আমাৰ ছচিয়েল মিডিয়াৰ যিবোৰ বা কি প্লেটফৰ্ম আছে, ইউটিউব, টুইটাৰৰ সৈতে জড়িত হওক আৰু আমালৈ তথ্যসমূহ আপোনালোকে প্ৰেৰণ কৰক। আমি পুনৰ কাইলৈ একে সময়তে মিলিত হ'ম। ধন্যবাদ। প্ৰতিৰোধ শুনিলে আগবঢ়ালে মানস প্ৰতিম শৰ্মা আৰু পম্পী দেৱীয়ে।